হেল্ল' এভৰিওৱান, কি খবৰ? ভালনে সকলোৰে? আশা কৰিছোঁ সকলোৱে ভালে আছে বুলি। বহুদিনৰ পাছত আহিলোঁ আজি, আৰু আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটি খুহুতীয়া ভিডিঅ'। আচলতে পৰিয়ালৰ সৈতে একেলগে লগ লাগি আমি সকলোৱে পিকনিকলৈ বুলি গৈছিলোঁ, আৰু তাতেই আগতীয়া কোনো পৰিকল্পনা নোহোৱাকৈ নভবাকৈয়ে ধেমালি ধেমালিতে হৈ যোৱা এটি ভিডিঅ'। আৰু পাছত সেই ভিডিঅ'টোকে চাই আমি সকলোৱে খুব ৰস পাইছিলোঁ, গতিকে ভাবিলোঁ সেই আনন্দৰ মুহূৰ্তখিনি নিজৰ মাজতে নাৰাখি সকলোৰে মাজত ভগাই দিওঁ, সেইবাবে এই ভিডিঅ'টো এতিয়া আপোনালোকৰ বাবে আগবঢ়াই দিবলৈ লৈছো। গতিকে কেনেকুৱা পালে জনাবলৈ নাপাহৰিব, জনালে ভাল লাগিব। ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ আৰু ভিডিঅ'টো শেষলৈকে চাব, আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আজি আমি এয়া পবিতৰলৈ আহিছিলোঁ পিকনিক খাবলৈ পৰিয়ালৰ সকলো সদস্যৰ লগত। কওকচোন, আজি পবিতৰলৈ আহি কেনেকুৱা আপোনাৰ অনুভৱ এই বিষয়ে? হয়, এনেই আপোনাৰ অনুভৱটো ক'বলৈ কৈছে পিছত হে নহয়, পিছত মানে এতিয়া ক'লে ভাল হয়, মানে পিছত আমি যাব সময় হ'বতো। পবিতৰলৈ আহি মানে অনুভৱটো কেনেকুৱা ক'বলৈ প্ৰকৃতি আমাৰ অসমখনতো যে ইমান ধুনীয়া এডোখৰ ঠাই থাকিব পাৰে, তাকো মানুহখিনিয়ে যদি অলপ বিশ্লেষণ কৰি চাই বহুত ধুনীয়া ধুনীয়া ঠাই দেখা পাব। আৰু যে মানুহে যিখিনি ঠাই ধৰি লওক আমাৰ অসমত আছে বুলি অনুভৱ নকৰি পেলাই বাহিৰলৈ গৈ আছে দূৰ দিগন্তলৈ, তাকে নকৰি যদি অসমখনৰ চুকে কোণে চাই তেনেহ'লে আমি বহুত সুন্দৰ সুন্দৰ জেগা দেখা পাম। আৰু মই যিখিনি অনুভৱ কৰিলোঁ ইয়াত প্ৰকৃতিৰ বহুতে মানে সুন্দৰ সুন্দৰ সৌন্দৰ্য আছে, আৰু আপোনালোক সকলোৱে আহক, আহি পেলাই উপভোগ কৰক, আৰু বাহিৰলৈ বেছি অতি সোনকালে আপোনালোকে ঢাপলি নেমেলি অসমখন শেষ কৰি পেলাইহে বাহিৰলৈ যাবলৈ চেষ্টাটো কৰক। ইয়াকে মই সমূহ অসমবাসী ইয়াকে মই অনুৰোধ কৰিলোঁ, আৰু লগতে সমূহ ৰাইজলৈ ভোগালী বিহু আৰু নৱবৰ্ষ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লগতে অহা যোৱা কৰা ৰাস্তাটোৰ বিষয়ে চৰকাৰ কিবা ক'ব বিচাৰিছে? ক'ব বিচাৰিছোঁ এইটোৱে যে এতিয়া আমাৰ যিখিনি ধৰি লওক ভিতৰুৱা বনভোজস্থলী এইখিনি সদ্যহতে তেনেকুৱাই হয়, বনভোজ খাবলৈ গ'লে আমি অকণমান কষ্টৰ মুখামুখি কৰিব লগা হয়, আৰু কথাটো হৈছে কি সেই কষ্টৰ ফলে মিঠা হয়। এটা বেয়া হেৰি উপভোগ আমি পাৰ কৰাৰ পিছতে এডোখৰ সুন্দৰ ঠাই দেখা পাওঁ, আৰু সেই গতিকে ৰাস্তা পথবোৰ ভাল কৰিলেতো ভালেই হয়। চৰকাৰে পৰ্যটকৰ কাৰণে ইয়াত কিবা আৰু কিবা সুবিধা দিব লাগে? পৰ্যটকৰ কাৰণে কি আমিবিলাকে আহি পেলাই এই ঠাইখিনি যেতিয়া আমি ধৰি লওক ইয়াৰ যিখিনি সুন্দৰ সৌন্দৰ্য মানে হেৰি আছে সেইখিনি যদি আমি সংবাদ মাধ্যমৰ আগত আমি যদি প্ৰকাশ কৰোঁ আৰু তাৰ জৰিয়তে গোটেই অসমৰ লগতে ভাৰতবৰ্ষই গম পাব, আৰু তেতিয়া এই ধৰি লওক কেনেকুৱা পালে বাৰু ভিডিঅ'টো জনাবলৈ কিন্তু নাপাহৰিব দেই। আৰু এটা অনুৰোধো কৰি থওঁ, আৰু ভিডিঅ'টো চাই যাতে কোনেও গাত পাতি নলয় সেই তাকে অনুৰোধ কৰিলোঁ।